নমস্কাৰ ছাৰ বাইদেউসকল মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'কেইটাৰ সঁহাৰিৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ সাক্ষৰতা আৰু সাংসিকতাৰ পাঁচদিনীয়া শিক্ষক প্ৰশিক্ষণৰ তিনি নম্বৰ দিনা কি জানিব বা কি জানিবলৈ গৈ আছে বা কি জানিলে সেই বিষয়ে মই এই ভিডিঅ'টোত সংক্ষেপে ক'বলৈ লৈছোঁ ইয়াত মুঠ অধিৱেশন কিমান আছে বা ছেন কিমানটা আছে সেই বিষয়েও কৈ যাম তৃতীয় দিনৰ মুঠ অধিৱেশন বা ছেচন হৈছে নটা সময় পোৱা ন বাজি ত্ৰিছ বজাৰ পৰা পাঁচ আবেলি পাঁচ বজালৈ হ'ব ঠাই অনুসাৰে সময়টো বেলেগ বেলেগ হ'ব পাৰে তৃতীয় দিনৰ প্ৰথম অধিৱেশন মানে যিহেতু তিনি নম্বৰ কণ্টিনিউ হৈ থাকিব গতিকে এইটো অধিৱেশন পোন্ধৰ হ'ব অধিৱেশন পোন্ধৰত আছে পঠন আগ্দিখন যিখিনি কৰাই আছিল পঠনৰ তাৰ প্ৰেছখিনি হ'ব এই প্ৰথম অধিৱেশনটোত আপোনালোকে পঠনৰ ধাৰণা আৰু পঠনৰ ক্ৰিয়াকলাপসমূহ শ্ৰেণীকোঠাত কেনেকৈ কৰাব পাৰিব তাৰ ধাৰণা লাভ কৰিব পাৰিব অধিৱেশন ষোল্লত আছে সাৱলীল মৌখিক পঠন সাৱলীল মৌখিক পঠন কি সাৱলীল মৌখিক পথনৰ প্ৰত্যাহ্বানৰ কৌশলসমূহ বিষয়ে জানিব পাৰিব সাৱলীল মৌখিক পথনৰ বাবে ব্যৱহাৰ কৰিব পৰা সামগ্ৰীসমূহৰ বিষয়ে এই অধিৱেশনত জানিব পাৰিব সাৱলীল মৌখিক পথনৰ প্ৰত্যাহ্বানসমূহ কেনেকৈ আপোনালোকে প্ৰতিকাৰ কৰিব সেই বিষয়ে এই অধিৱেশনতে জানিব পাৰিব এই অধিৱেশনটো দুটা ভাগত ভাগ কৰিছে সাৱলীল মৌখিক পঠন এক সাৱলীল মৌখিক পঠন দুই সাৱলীল মৌখিক পথন দুই মানে অধিৱেশন সোতৰ সাৱলীল মৌখিক পথনৰ লগত সম্পৰ্কিত প্ৰত্যাহ্বান আৰু কৌশলসমূহৰ বাবে ব্যৱহাৰ কৰিব পৰা সামগ্ৰীসমূহৰ বিষয়ে এই অধিৱেশনত আপোনালোকে জানিব পাৰিব অধিৱেশন ওঠৰ হৈছে লিখন ইয়াতে আপোনালোকে লিখন কি লিখনৰ ধাৰণাসমূহ বা লিখনৰ কৌশলসমূহ কেনেকৈ প্ৰদৰ্শন কৰিব বা লিখনৰ কৌশলসমূহৰ বিষয়ে জানি সেই লিখনৰ ক্ৰিয়াকলাপসমূহ শ্ৰেণীকোঠাত কেনেকৈ কৰাব সেই বিষয়ে এই অধিৱেশনত জানিব পাৰিব অধিৱেশন ঊনৈছ যিটো অধিৱেশন বৰ্তমান সময়ৰ বাবে আমাৰ অতি প্ৰয়োজনীয় গতিকে এই চেচনটো কোনো কাৰণত আপোনালোকে নেৰিব সম্পূৰ্ণ শুদ্ধভাৱে জানি ল'ব এইটো হৈছে কাৰ্যপত্ৰৰ সাপ্তাহিক পৰি পুনৰচনা আৰু মান আমি সকলোৱে জানো শিক্ষণশৈলীৰ গাঁথনি হৈছে চাৰি যোগ এক যোগ এক ইয়াৰে প্ৰথম চাৰিদিন হৈছে কৌশল বিকাশৰ বাবে পঞ্চম দিন মান নিৰূপণৰ ক্ৰিয়াকলাপসমূহৰ বাবে আৰু ষষ্ঠ দিন নিদানমূলক ক্ৰিয়াকলাপৰ বাবে ৰখা হৈছে গতিকে আগৰ কাৰ্যপত্ৰ যিহেতু সলনি হৈছে নতুন কিতাপৰ লগত নতুন কাৰ্যপত্ৰ আহিছে গতিকে ইয়াৰ বিষ সম্পূৰ্ণ সবিশেষ ট্ৰেইনিংতে আপোনালোকে জানিব পাৰিব অধিৱেশন বিজ হৈছে পৰিকল্পনা পৰিকল্পনাখনৰ সৈতে পৰিচয় হ'ব পাৰিব পৰি পৰিকল্পনাখনৰ অধ্যয়ন কৰিব পাৰিব আৰু শ্ৰেণীকোঠাত আদান প্ৰদানৰ বাবে পৰিকল্পনাখনৰ ব্যৱহাৰৰ বিষয়ে আপোনালোকে এই অধিৱেশনত জানিব পাৰিব আৰু সাপ্তাহিক মান নিৰূপণ আৰু নিদানমূলক কৌশল সামৰি চাৰি যুগ এক যুগ একৰ সাপ্তাহিক শিক্ষক গাঁথনিৰ বিষয়েও বুজি পাব একৈছ নম্বৰ অধিৱেশনটোত ভাষাৰ পিৰিয়ড বহু শ্ৰেণী শিক্ষণৰ কৌশলসমূহ কেনেকৈ প্ৰয়োগ কৰিব সেই বিষয়ে অৱগত হ'ব পাৰিব বহু শ্ৰেণী শিক্ষণৰ শিক্ষণ প্ৰক্ৰিয়াৰ কৌশল বুজি পাব আৰু এই বিষয়ে ধাৰণাও পাব বহু শ্ৰেণী শিক্ষণ পৰিচালনা কেনেকৈ কৰিব পাৰি সেই বিষয়েও জানিব পাৰিব আৰু শ্ৰেণীকোঠাত আপোনালোকে সেইমতে ইয়াক প্ৰয়োগ কৰিব পাৰিব বাইছ নম্বৰ অধিৱেশনটো হৈছে উদ্ভাৱনীমূলক শিকন শিক্ষণ সামগ্ৰী বিশেষ শিকন সাম শিক্ষণ সামগ্ৰী বুনিয়াদী সাক্ষৰতাৰ শিকন শিক্ষণ সামগ্ৰী বা বিশেষ শিকন শিক্ষণ সামগ্ৰীৰ প্ৰদৰ্শন হ'ব মানে টি এল এমসমূহ বনাব লাগিব আপোনালোকে আৰু সেই টি এল এমসমূহ তাত প্ৰদৰ্শন হ'ব গতিকে এই চেচনটো টেল এমৰ ওপৰতে আছে আপোনালোকে টেল এমখিনি ট্ৰেইনিং ৰুমতে বনাব লাগিব আপোনালোকক পৰ্যাপ্ত পৰিমাণে সামগ্ৰী যোগান ধৰা হ'ব বা আপোনালোকে যদি বনায়ো আনিছে সেই সামগ্ৰীসমূহ আপোনালোকে তাত প্ৰদৰ্শন কৰিব পাৰিব তৃতীয় দিনৰ শেষ অধিৱেশনটো আকৌ এক দেখিছে আপোনালোকে কাৰণ সাংসিকতা আৰম্ভ হ'ব এন চি এফ এফ এছ টু থাউজেণ্ড টুৱেণ্টি টুৰ ভিত্তিত বুনিয়াদী সাংসিকতাৰ গোটগম্যতা এই চেচনটো বা অধিৱেশনটোত সাংসিকতাৰ শ্ৰেণীৰ সাধাৰণ প্ৰত্যাহ্বানসমূহ বিষয়ে জানিব পাৰিব এন চি এফ এফ এছ টু থাউজেণ্ড টুৱেণ্টি টুৰ মূল কেন্দ্ৰিত বিষয়সমূহৰ তাৰ প্ৰভাৱৰ বিষয়ে জানিব পাৰিব আৰু সাংসিকতাৰ শ্ৰেণীত ছাত্ৰ ছাত্ৰীয়ে সাধাৰণতে কৰা ভুলবোৰৰ বিষয়ে জানিব পাৰিব এতিয়া আহোঁ দিনটোৰ মূল কথাখিনিলৈ আপোনালোকে কি কি জানিব পাৰিব পঠনৰ ধাৰণাৰ বিষয়ে জানিব পাৰিব শ্ৰেণীকোঠাত পঠনৰ ক্ৰিয়াকলাপসমূহ কৰাব পাৰিব সাৱলীল মৌখিক পথনৰ ধাৰণা পাব সাৱলীল মৌখিক পথনৰ কৌশল আৰু প্ৰত্যাহ্বানসমূহৰ বিষয়ে বুজিব পাৰিব মৌখিক পথনৰ সাৱলীল বৃদ্ধিৰ বাবে ব্যৱহাৰ কৰিব পৰা সামগ্ৰীসমূহৰ বিষয়ে জানিলে বা জানিব পাৰিব ছয় শ্ৰেণীকোঠাত সাৱলীল মৌখিক পথনৰ মান নিৰূপণ কৰিব পাৰিব লিখনৰ কৌশলসমূহৰ বিষয়ে জানিব পাৰিব আৰু লিখনৰ ক্ৰিয়াকলাপসমূহ শ্ৰেণীকোঠাত কেনেকৈ কৰাব সেই বিষয়েও জানিব পাৰিব তাৰপাছতে জানিব পাৰিব কাৰ্যপত্ৰখনৰ বিষয়ে কাৰ্যপত্ৰত থকা চাৰি যুগ এক যুগ এক শিক্ষণ শৈণীৰ গাঁথনিৰ বিষয়ে বুজিব পাৰিব প্ৰথম সপ্তাহৰ চাৰিদিন নতুন কৌশল বিকাশৰ বাবে পঞ্চম দিন মান নিৰূপণৰ বা ক্ৰিয়াকলাপসমূহৰ বাবে আৰু ষষ্ঠ দিন নিদানমূলক ক্ৰিয়াকলাপৰ বাবে ৰখা হৈছে এই সবিশেষ তথ্য আপোনালোকে লাভ কৰিব পাৰিব ইয়াৰ লগে লগে আপোনালোকে পৰিকল্পনা বিষয়ে জানিব পাৰিব শ্ৰেণীকোঠাত আদান প্ৰদানৰ বাবে পৰিকল্পনাখনত ব্যৱহাৰৰ কেনেকৈ কৰিব সেই বিষয়ে জানিব পাৰিব সাপ্তাহিক মান নিৰূপণ আৰু নিদানমূলক কৌশল সামৰি চাৰি যুগ এক যুগ একৰ সাপ্তাহিক শিক্ষণ গাঁথনিৰ বিষয়ে বুজি পাব ইয়াৰোপৰি বহু শ্ৰেণী শিক্ষণৰ শিক্ষণ প্ৰক্ৰিয়া কৌশল বুজি পাব আৰু এই বিষয়ে ধাৰণা পাব বহু শ্ৰেণী শিক্ষণ পৰিচালনা কৰিব পাৰিব বুনিয়াদী সাক্ষৰতাৰ লগত জড়িত বিভিন্ন শিক্ষণ শিক্ষণ সামগ্ৰী আপোনালোকে ট্ৰেইনিঙতে বনাব লাগিব বা সংগ্ৰহ কৰি আনিব লাগিব আৰু বুনিয়াদী সাক্ষৰতা উদ্ভাৱনীমূলক শিক্ষণ শিক্ষণ সামগ্ৰীৰ আদান প্ৰদানত আপোনালোকৰ আত্মবিশ্বাস বাঢ়িব দিনটোৰ শেষত সাংসিকতাৰ শ্ৰেণীৰ সাধাৰণ প্ৰত্যাহ্বানসমূহ বুজিব পাৰিব এন চি এফ এছ টু থাউজেণ্ড টুৱেণ্টি টুৰ মূল কেন্দ্ৰিত বিষয়সমূহ আৰু তাৰ প্ৰভাৱৰ বিষয়ে বুজিব পাৰিব আৰু সুদুৰ শেষত সাংসিকতাৰ শ্ৰেণীত ছাত্ৰ ছাত্ৰীয়ে সাধাৰণতে কৰা ভুলবোৰৰ বিষয়ে কিছুমান দিশ আলোচনা কৰি জানিব পাৰিব গতিকে দিনটোৰ সংক্ষেপে এনেকুৱা ধৰণেই আছিল যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ